নগাঁও কাণ্ডকলৈ অবিশ্বাস্য দৰদাম। ডিৱাই 365ৰ বাতৰিত ৰাজ্যজুৰি চাঞ্চল্য। বাতিল হল নগাঁও কাণ্ডৰ অভিযুক্তৰ সভা। ৰহস্যজনক এক ব্যক্তিয়ে নগাঁও কাণ্ডৰ অভিযুক্ত ৰাজু দাসৰ পৰা 5,00,000 টকা বিচাৰি ফোন কৰিছিল আৰু সেই ফোন ৰেকৰ্ডিং ফাইল কৰিলে ডিৱাই 365ে। আপুনি 5 কৈছে, মই 4টা দিন মই মিলাই মই জামিন চামিন লৈ বহুত কৈছে গুচি গ'লো দাদা, সঁচা কথা কৈছো। কালিলৈ আপুনি আমাক কালিলৈ দিব লাগিব কৈছে, আপোনাৰ ওচৰত মানুহ নাযায়, আপোনাক মই য'ত দিবলৈ কোনো তাত থৈছিলে হ'ল। 12 আগষ্টত নগাঁৱৰ পানীগাঁৱৰ দাস এজেঞ্চিত প্ৰাক্তন আলফাক আক্ৰমণ কৰা ৰাজু দাসৰ সৈতে এয়া অচিনাক্ত কণ্ঠৰ গৰাকীৰ দৰদাম। আনহাতে নগাঁও কাণ্ডৰ অভিযুক্তই ভৱিষ্যতৰ বাবে দিহা পৰামৰ্শ বিচাৰি সোমবাৰে নগাঁৱৰ হোটেল পইণ্টত আয়োজন কৰিছিল এখন সভাৰ। 24টাকৈ দল সংগঠনৰ নেতাক নিমন্ত্ৰণ জনায়ো পিছে সফল নহ'ল নগাঁও কাণ্ডৰ অভিযুক্ত ৰাজু দাস, মনোৰঞ্জন দাস আৰু নিৰ্ধন দাস সভালৈ কোনো নাহিল। মূৰকত সভা বাতিল হোৱা বুলি জনালে হোটেল পইণ্ট কৰ্তৃপক্ষই। তেওঁলোকে বুকিং কৰিছিলে, কিন্তু বুকিং কৰাৰ পিছত কেইদিনমানৰ আগতে ক'লে যে আমাৰ এই প্ৰগ্ৰামটো কেঞ্চেল হৈছে, আপোনালোকে কেঞ্চেল কৰি দিব। তো আমি কেঞ্চেল কৰি দিছোঁ, আজি মিটিংখন কেঞ্চেল হৈছে, আজি আপোনাৰ দুপৰীয়া সময়তে আছিলে। সভা বাতিল হ'ল ঠিকেই, কিন্তু নগাঁও কাণ্ডৰ অভিযুক্তৰ পৰা 5,00,000 টকা বিচাৰি ফোন কৰাজন কোন? একাংশ এই টেলিফোন কাণ্ডৰে আলোচনাপন্থী আলফা নেতা জিতেন দত্ত খাঙৰাত দত্তই ফেচবুকত প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। দত্তৰ মতে কিয় সন্দেহৰ আঙুলি মোলৈ, সেইখন বিশ্বাসেই যদি নাই তেন্তে আমি আগবাঢ়ি লাভ নাই। ডিৱাই 365ৰ আগত জিতেন দত্তৰ মন্তব্য, ৰাজু দাসৰ লগত কথা পতা ব্যক্তিজনক চিনাক্ত কৰক। মই ক'ব নালাগে নহয়, মোৰ কণ্ঠস্থ হয় নহয়, যিটো নম্বৰৰ পৰা কল আহিছে সেই নম্বৰটো বিচাৰিলেই গোটেই কথাখিনি ওলাই পৰিব। আৰু আমি এইধৰণে জাতিটোক বিক্ৰী কৰিবৰ কাৰণে কাৰোবাৰ লগত, বিশেষকৈ ৰাজু দাসৰ নিচিনা ধুৰন্ধৰ অসমীয়া বিৰোধী এচাম ব্যক্তিৰ লগত এইধৰণে টকাৰ বিনিময়ত আমি দৰদাম নকৰোঁ। পৰাপক্ষত ৰাজু দাসক আমি অসমৰ পৰাই খেদাৰ পক্ষত আছোঁ। নগাঁৱৰে ধৰ্মেশ্বৰ শৰ্মা নামৰ এজন প্ৰাক্তন আলফাই ৰাজু দাসক ফোন কৰা বুলি সন্দেহ প্ৰকাশ কৰিলে জিতেন দত্তই। প্ৰাক্তন আলফা ল'ৰাই জনাইছে যে ৰমেশ্বৰ শৰ্মা বুলি নগাঁৱৰ প্ৰাক্তন আলফা এজনে ফোন কৰিছে, তেওঁ ভয়টো তেওঁৰ বুলি তেওঁলোকে নিশ্চিত কৰিছে। যে যদিহে এইটো নিশ্চিত হৈছে তেতিয়াহ'লে তৎকালীনভাৱে অহা কাইলৈ প্ৰেছ মিট যোগেদি এই কথাটো স্পষ্ট কৰা হওক। ইফালে এই টেলিফোনিক বাৰ্তালাপৰ ঘটনাটোৰ তদন্ত কৰি দোষীক ধৰা পেলাবলৈ নগাঁৱৰ প্ৰাক্তন আলফা ঐক্য মঞ্চই গোচৰ দিলে নগাঁৱৰ আৰক্ষী অধীক্ষকক। মাননীয় নগাঁও আৰক্ষী অধীক্ষক মহোদয়ক অৱগত কৰিছোঁ আৰু আমাৰ স্থিতিটো হৈছে, আমাৰ মাজৰ পৰা যদি কোনোবাই কৰিছে তেনেহ'লে তেওঁক যদি প্ৰশাসনে বিচাৰক উলিয়াওক, আৰু আমি যদি কেনেবাকৈ আইডেণ্টিফাই কৰিব পাৰোঁ, তেওঁলোকক উলিয়াব পাৰোঁ, তেওঁক উলিয়াব পাৰোঁ, তেনেহ'লে আমি তেওঁৰ ওপৰত কঠোৰ শাস্তিৰ ব্যৱস্থা কৰিম সাংগঠনিকভাৱে। মুঠতে ডিৱাই 365ৰ বাতৰিৰ পিছত নগাঁও কাণ্ডক লৈ সৃষ্টি হোৱা বিতৰ্কই নতুন মোৰ পালে। ৰাজু দাসৰ পৰা কোনে 5,00,000 টকালৈ বুজা পৰাৰ চেষ্টা চলাইছিল সেয়া পোহৰলৈ আহিবনে? অব্যাহত থাকিব ডিৱাই 365ৰ অনুসন্ধান। ব্যুৰো ৰিপৰ্ট, ডিৱাই 365।